Halo guys, namaskar. Bondokol kulo guys, sab jan pakotom kun pakotom to sadhin ta dibokor sokole ke huwa kamne janalo sokole bharat bokor bakhi to amar mane bharat kon mane india kon to ingrajor pura sadhin baisel 1947 sanor 15 agost aru aj hoyse aje tarik hoyse 2022 sanor 15 agost mane mane pura puri mane 75 years mane complete hoigol purno hoigol mane bharat mane ingrajor pura sadhin pura আজি এই ইনডিপেন্ডেন্স ডে সকলো ইনডিপেন্ডেন্স ডে সেলিব্রেশন কৰি আছে কোনবা ধৰ ৰাইডিংত গৈছে কোনবা এনেকে উদযাপন কৰি আছে সেলিব্রেশন কৰি আছে কাৰণ আজিৰ দিনটো মানে ভাৰতবাসীৰ বাবে বহুত মানে স্পেচিয়েল ডে বহুত মানে এটা বিশেষ দিন হয় আজিৰ দিনটো তো আমাৰ দেশৰ যি জাতীয় পতাকা আছে সেইটো আমি মানে সকলোৱে সন্মান কৰাটো বা সকলোৱে শ্ৰদ্ধা কৰাটো মানে বহুত বেছি দৰকাৰ আৰু 15 আগষ্টলৈ যোৱাৰ পাছত মানে আমাৰ জাতীয় পতাকাখন মানে ধুনীয়াকৈ ৰখাটো মানে বহুত বেছি প্ৰয়োজন মানে মানে অলপ ভালদৰে হ'ব নে থৈ দিয়া ভাল আৰু তো এইখিনি ক'ব লগা থাকিল তো স্বাধীনতা দিৱসত সকলোকে শুভকামনা জনালোঁ তো হেপী ইণ্ডিপেণ্ডেন্স ডে ধন্যবাদ